অন্দিনা দরে আজিও দোকানত কামত ব্যস্ত হৈ আছিল কিন্তু তার মাজতে হঠাৎ ঘৰৰ পৰা ফোন আহিল যে আজি ঘৰত বলে বাঘ ওলাইছে আৰু কথাখাৰ শুনি ময়ো আচৰিত কাৰণ খৰু পৰা ডাঙৰ হলো আমাৰ এইবিলাক জায়গা আছিল কি মই বাঘ দেখা নাই হাতি বাৰু ওলাই থাকে মাঝে মাঝে ওদিকে তাকে পৰীক্ষা কৰিম বুলি ভাবি কিনে দাদা দোকানলৈ আহি গলো মানে তাৰ বাইকখনে লৈ যাম বুলি ভাবিছিল কিন্তু নাই তাৰ বাইকখন বলে কোনোবাই লৈ গৈছে তো গতিকে মোৰ গব্বৰ খানকে লৈ যাব লাগিব তো এতিয়া বাঘে নে অইন কিবা সেইটোৱে পৰীক্ষা কৰিব লাগে অকণমান চিন্তাও লাগিছে তো এনেকৈ আহি পালো ঘৰ সিপিনে বাবু হাতে আগবাঢ়ি আহি শুনাই আছে বাবুর মুখৰ পৰা শুনিলো জহমল্লা বুলি আৰু মই ভাবি আছিলো ইমান সময় বাঘনো কৰ পৰা আহিব জহমল্লা বা হাপা এনেকুৱা বস্তুৱে হ'ব আৰু ঘটনাটো হৈছে বস্তিৰ পিছপিনে মানে মেছেজতে ছাগলী দিব যাওঁতে দেখা পাইছিলে মৰি আছে বোলে বস্তু আৰু মনত নানান কৌতূহল লৈ কিনে আগবাঢ়ি গলো সেই ঠাইখিনিলৈ আৰু ইফালে নাকত ধৰিছে ইহঁতে মানে পৰহি মানে মৰিছে চাগে বাছ ওলাই গৈছে আৰু কোনোবাই চাগে ভিক দিছে নহ'লেনো এনেকুৱাকৈ আহি কিনে বনৰীয়া জন্তু এটা মৰেনে মোৰ চকুৰ সন্মুখত এইটোৱে সেইটো বস্তু হয়তো বনৰীয়া মেকুৰী নহয়তো জহমল্লা তো এনেকৈয়ে মনত বহুত প্ৰশ্ন লৈ কিনে আকৌ দোকানলৈ আহি গলো মাৰিলে কোনে বস্তুটো সেইটোৱে ভাবিবলগীয়া।